খাৰুপেটীয়া মহাবিদ্যালয়ত ছাত্ৰ ৰাজনীতিৰ ভয়ংকৰ ৰূপ। মহাবিদ্যালয় চৌহদৰ ভিতৰত দুদল ছাত্ৰৰ মাৰপিট। খাৰুপেটীয়া মহাবিদ্যালয়ত নতুনকৈ নামভৰ্তি কৰা ছাত্ৰ ছাত্ৰীৰ পৰা শ্বহীদ বেদী নিৰ্মাণৰ নামত আমচুৱে চান্দা তোলাক লৈ সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ। মহাবিদ্যালয়ৰ বাহিৰৰ আমচুৰ সদস্যই বলপূৰ্বকভাৱে প্ৰতিজন ছাত্ৰৰ পৰা 50 টকাকৈ দাবী কৰাৰ অভিযোগ। তাৰ এই প্ৰতিবাদ কৰোঁতে মহাবিদ্যালয় চৌহদৰ ভিতৰতে এনেদৰে 5ম ষান্মাসিকৰ এজন ছাত্ৰৰ ওপৰত চলিল দলবদ্ধ আক্ৰমণ। বাহিৰৰ কিছুমান ল'ৰা, আনচুৰ ল'ৰা, বাবুমণি, তাৰপিছত ছাদ্দাম, চুলতান, এনেকুৱাকৈ 5-6টামান ল'ৰা আহি বেঞ্চত বহি মানে বলপূৰ্বকভাৱে 50 টকাকৈ দুখীয়া ছাত্ৰ ছাত্ৰীসকলৰ পৰা লৈ আছে। মই যেতিয়া সুধিলোঁ যে ছাৰ আপোনালোকে কিহৰ কাৰণে লৈ আছে, তেওঁলোকে ক'লে যে শ্বহীদ বেদীৰ কাৰণে। মই ক'লোঁ যে নহয়, শ্বহীদ বেদীৰ কাৰণে আপোনালোকে কোনো ধৰণৰ 50 টকা ল'ব নোৱাৰে। তেওঁলোকে বাবুমণি নামৰ ল'ৰাটো ফাল মাৰি, বাৰান্দাৰ পৰা ফাল মাৰি আহি মোক এটেক কৰিলে, ধাক্কা এটা মাৰিলে। মাৰাৰ পিছত তাৰ লগত যিবিলাক আমচুৰ লিডাৰ আছিলে তেওঁলোকক ক'লে যে তাক মাৰ। কোৱাৰ লগে লগে গোটেইকেইটা মোৰ ওপৰত জঁপিয়াই পৰিলে, মাৰিব ধৰিলে। আমচু সদস্য বাবুমণি ওৰফে মাহবাবুল আলমে নীতি বহিৰ্ভূতভাৱে নৱাগত ছাত্ৰ ছাত্ৰীৰ পৰা ধন দাবী কৰাৰ অভিযোগ আনিলে একাংশ ছাত্ৰই। আনকি মহাবিদ্যালয়ৰ একাংশ শিক্ষকৰ হকা বাধাকো উপেক্ষা কৰাৰ অভিযোগ উঠিল বাবুমণি এণ্ড কোম্পানীৰ ওপৰত। আমচুৰ কিছুমান ৱৰ্কাৰে, 1 নম্বৰ লিডাৰ হিচাপে আছিল বাবুমণি, যাৰ নাম আচল নাম হ'ল মাহবাবুল আলম। তেওঁৰ মানে উপস্থিত থকাত তেওঁৰ লগত আৰু 2-3জন ৱৰ্কাৰ মিলি এডমিশ্যন লোৱা ল'ৰা ছোৱালীবিলাকৰ পৰা 100 টকাকৈ মানে সিহঁতে ৰিচিপ্ট বুক লৈ বহিছিল, আমচু ৰিচিপ্ট বুক লৈ বহিছিল। মানে সিহঁতে কিবা বোলে শ্বহীদ বেদী বনাব, সেইটোৰ কাৰণে সিহঁতে মানে টকাটো সব ষ্টুডেণ্টৰ পৰা খুজি আছিল। কিন্তু এই অভিযোগ সজোৰে খণ্ডন কৰিলে খাৰুপেটীয়া মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাই। নাই, 50 টকা দাবী কৰা নাই, আমি ফৰ্চ কৰি লোৱা নাই। কোনোবাই মানে দি আছে লৈ আছোঁ, আৰু কোনোবাই 10 টকা দিছে, কোনোবাই দিয়াও নাই। মানে বহুত দৰিদ্ৰ ল'ৰা ছোৱালী আছে, মানে এনেকুৱা অৱস্থাত লৈ আছোঁ। মানে যিকেইটা দি আছে ছাত্ৰ ছাত্ৰীবিলাকে দি আছে, একো কোনো অভিযোগ নাই। ইতিমধ্যে আমচু সদস্যৰ হাতত প্ৰহিত হোৱা ছাত্ৰজনে অধ্যক্ষৰ নিৰ্দেশত ধূলা আৰক্ষী থানাত দাখিল কৰিছে এখন এজাহাৰ। তাৰ বিপৰীতে ছাত্ৰ একতা সভায়ো ওলোটাই 5ম ষান্মাসিকৰ ছাত্ৰজনৰ বিৰুদ্ধে দাখিল কৰিলে আন এখন এজাহাৰ। আনহাতে মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সদস্যসকলে নৱাগত ছাত্ৰ ছাত্ৰীৰ পৰা ধন সংগ্ৰহৰ বাবে জনোৱা অনুৰোধ পুঞ্চতেই নাকচ কৰাৰ কথা ক'লে অধ্যক্ষই। মূলতঃ ছাত্ৰ একতা সভা আটাইখিনি ছাত্ৰই মোক অনুৰোধ জনাইছিল যে ছাৰ, আমি অলপ দান বৰঙণি কিবা ল'ব খোজোঁ, আমাৰ শ্বহীদ বেদীখন মেৰামতি কৰিব লাগে। আৰু মই তেওঁলোকক পোনচাতেই সেই বিষয়টো নাকচ কৰিছিলোঁ। এতিয়া প্ৰশ্ন হয়, অধ্যক্ষই বাৰণ কৰাৰ পাছতো কিদৰে আমচু সদস্যই মহাবিদ্যালয়ৰ নামভৰ্তি কৰা কোঠাতে নৱাগতৰ পৰা সংগ্ৰহ কৰিব পাৰিলে ধন? খাৰুপেটীয়া মহাবিদ্যালয়ৰ পৰিচালনাত অধ্যক্ষৰ কোনো ধৰণৰ নিয়ন্ত্ৰণ নথকা কথাটোকে প্ৰমাণ কৰিলে এই জঘন্য ঘটনাই, যাৰ বাবে নিকৃষ্ট ছাত্ৰ ৰাজনীতিৰে কলুষিত হৈ পৰিল দৰঙৰ খাৰুপেটীয়া মহাবিদ্যালয়। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18, অসম, নৰ্থ ইষ্ট।